ৰাম ৰাজ্যত অঘটন উত্তৰ প্ৰদেশত বিজেপিৰ চন্দপতন দিল্লীলৈ যাবলৈ হলে প্ৰথমে প্ৰৱেশ কৰিব লাগিব উত্তৰ প্ৰদেশত হিন্দী বয়লৰ অন্যতম ভৰ কেন্দ্ৰত পিছল খালে বিজেপিয়ে মোদী যুগৰ ডাবল ইঞ্জিন চৰকাৰ চলি থকা কালতে দেশৰ সৰ্ববৃহৎ ৰাজ্যত 33 খনলৈ কমিল বিজেপিৰ আসনৰ সংখ্যা 2019 চনত 64টা সমষ্টি দখল কৰা এনডিএ এইবাৰ থমকি ৰৈছে 36 খন আসনত উত্তৰ প্ৰদেশৰ 80 জনীয়া লোকসভাৰ 75 খন আসনত প্ৰাৰ্থী দিছিল বিজেপিয়ে কেৱল 5 খন আসন এৰি দিয়া সহযোগী দলে দখল কৰিলে 3 খন আসন বিপৰীতে 62 খন আসনত প্ৰতিদ্বন্দ্বিতা কৰা সমাজবাদী পাৰ্টিয়ে শেষ আহি বাঢ়িছে 38 খন আসনত 17খন আসনত প্ৰতিদ্বন্দ্বিতা কৰি কংগ্ৰেছে আজুৰি আনিছে 7খন আসন মাতৃ সোনিয়াই এৰি দিয়া ৰায়বেৰেলি দখল কৰিলে কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীয়ে ৰায়বেৰেলিৰ গাতে লাগি থকা আমেথিত এইবাৰ থমকিল কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ বিজয় ৰথ 2019 চনত 55,000 ভোটত ৰাহুল গান্ধীক পৰাস্ত কৰা স্মৃতি ইৰাণীক এইবাৰ 161,264 ভোটত পৰাস্ত কৰিলে কংগ্ৰেছৰ কিশোৰী লাল শৰ্মাই বাৰাণসীত কংগ্ৰেছৰ অখ্যাত প্ৰাৰ্থী অজয় ৰায়ৰ বিৰুদ্ধে 152,513 ভোটত জয়ী হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অযোধ্যাৰ ৰাম মন্দিৰ থকা ফেইজাবাদ সমষ্টিত পৰাজিত হৈছে বিজেপিৰ প্ৰাৰ্থী ফেইজাবাদত সমাজবাদী পাৰ্টীৰ অৱদেশ প্ৰসাদৰ হাতত 56,137 ভোটত পৰাজিত হ'ল বিজেপিৰ লালু সিং এইবাৰ বিজেপিৰ পৰা কনৌজ আৰু মেইনপুৰী কাঢ়ি নিলে সমাজবাদী পাৰ্টীয়ে কনৌজত অখিলেশ যাদৱ জয়ী হোৱাৰ বিপৰীতে মেইনপুৰীত জয়ী হ'ল অখিলেশৰ পত্নী ডিম্পল যাদৱ উত্তৰ প্ৰদেশৰ পূৰ্বাঞ্চলত ঝাৰু মাৰিলে সমাজবাদী পাৰ্টীয়ে বিগত 5 বছৰত কেইবাটাও নিযুক্তি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ লগতে ব্যাপক মূল্যবৃদ্ধি নিবনুৱা সমস্যাৰ লগতে উত্তৰ প্ৰদেশৰ চৌদিশে ঘৰচীয়া জীৱ জন্তুৰ অবাধ বিচৰণে সৃষ্টি কৰা সমস্যাৰ বাবে বিজেপিৰ অসমেত ঘূৰাত থমকি ৰব লগা হোৱা বুলি অনুমান ৰাজনৈতিক পৰ্যবেক্ষকৰ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট